হেল্ল' এভৰিৱান, সকলোকে 7 days বেবী ৰেচিপি চিৰিজলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে ডে 4। আজি ব্ৰেকফাষ্টৰ ৰেচিপিটোত জনাব বা দেখাবলগীয়া বিশেষ একো নাই, কাৰণ একেবাৰে পুৰণা দিনৰ আৰু খুবেই প্ৰচলিত, আমাৰ ককাহঁতৰ হয়তো তাৰো আগৰ পৰা মানুহে খাই আহিছে কলৰ ভাত। আৰু আজি মই গোসাঁই দুটাক তাকেই দিব লৈছোঁ। আমাৰ ককাই যে খুবেই ভাল পাইছিলে, ৰাতিপুৱা আহাৰত ককাক সৰুৰে পৰা আমি এই কলৰ গাখীৰ ভাতেই খোৱা দেখি আহিছিলোঁ। কেইটামান জহা চাউলৰ মাৰ ভাত বনাই তাতে এটা মালভোগ কল দিলোঁ, 1 চামুচ ড্ৰাই ফ্ৰুটছ পাউডাৰ দিছোঁ। এইটো অপশ্যনেল হয়, যিহেতু মই বনাই থৈছিলোঁ ঘৰতে, সেইকাৰণে দি দিছোঁ। আৰু গৰু গাখীৰ মই সিহঁতক এতিয়ালৈকে দিয়া নাই, সেইকাৰণে যিটো ফৰ্মুলা মিল্ক দিওঁ তাকেই অলপমান দিছোঁ আৰু এয়া খুৱাব লৈছোঁ। সিহঁতে যে এই কলৰ ভাত খাই খুবেই ভাল পায়, খুবেই এনজয় কৰে। আপুনি দিয়েনে আপোনাৰ শিশুটিক কল গাখীৰ ভাত? মোক কমেণ্ট কৰি জনাবচোন। আকৌ এটা নতুন ব্ৰেকফাষ্ট ৰেচিপিৰে পুনৰ লগ পাম। আজিলৈ আহিছোঁ, বাই।